go. Excitement level kene kwa? Hi sir. Ei bokhista samot ahai pratham. Eta bike ride hobo amar. Eta ami bike ot. Alohi khalu thik se. Ha mama. Ai golu. Yes bole. Amar bolok khoy lagise. Sai pasram sai pasram. তে ভাবিছো রোপওয়ে দাহিম বলি চাও কি হয় তাই তারে পোস দিউ নেকি গাইস মেরি বেহেন পিছৰ পৰা মক মাটি আছে আমাৰ যে এও শেখ একদম হৈছে কলা একদম হৈছে হে গাইস গুড মৰ্নিং জগালে আমি আহিছিলু গুৱাহাটীত মামাহতৰ ঘৰত জগালে আমি কনসার্ট চালো এতিয়া আমি আজি অলপ ফুৰিবলৈ যাম मामी बशिष्टाश्रम प्रथम प्रथम एक्सपीरियंस मोर प्रथम बार बशिष्टाश्रम खूब भल लगे कलक्षेत्र कलक्षेत्र तो इतना टिकेट पड़म आम तीन भर सुम तक देखा कि देखा पाल टिकट लबाई जीति नक रंगघर रंगघर निचिना चंद्र और एया सूर्य कि मधुर मिलन सूर्य और चंद्र और एया आमार माइना क्यूट कहे पता है तुम के देखिसु ओसिना बेरा पसिना ओलो ओलो पसी पोरिसु ए आकाखे बता है से गान तो जे याते होइसिले शूटिंग ना आमी इत्या ए आकाखी ट्रेन उठिम आकाशी रेल आकाशी रेल उठीम सन्ध्या बाइक राइड हबो आमार एटा आमी बाइक ओला आइसो अलग आलोहित जाम अलग आलोहित जाम अलग पुरिम साकिम आजि गते इभिनिंग तो पुरा एन्जॉय करिम आमी गाइस आमी एतिया मामा हत दुकानत जाम आलोही खालु ठीक से एतिया आमी मामा हत दुकानत जाम मामा दुकानत गय आपनालोक देखाय दिम ए आइ हत गय असे पुरा एकदम खुरिसु आजि पकते पर बया के देखो सब जानि लो मई सब गाइस मुनिया लरा तू मामा दुकान पाए गलु एई कोन मामा दुकान
ৰবা তুমি মোবাইলটো থোৱা পৰা অ মামা আই গলু ফটো মৰাই গিয়া ফুলবুলিয়া পাৰ্ট 4 হৈ যাব পাৰে ফুলবুলিয়া পাৰ্ট 4 হৈ যাব এটা বলে যাইয়ে যাইয়ে আন্দৰ যাইয়ে টেক দা মোবাইল গাইস রাইজক ভালকে দেখাই দিছো আমাৰ মামাৰ দোকান রাইজ ইয়াতে আহিব আপোনালোকে কাহিলি পাৰানো কাহিলি পাৰা ডিপিআই সক ইয়াতে গেলামাল বস্তু সকলো বস্তু পাই যাব আপোনালোকে আহিব হোলসেল রেটত পাব হোলসেল রেটত পাই যাব একেবারে কি কইছা সিট সিট পখিলা মন পিছলি যায় পিছলি যায় কত দেখিলা মন পিছলি পিছলি যায় উপর সিটির মাজত এনেকে স্কুটিত ঘুরিহে মজা আছে গাইস মজাই বেলেগ মজাই বেলেগ হ্যাঁ কিও দাম ভাই 120 কিলো স্কুটি গনরে 70 কিলো মান হবো গাইস মই ব্লগ নকৰো আৰু ভিডিও নবনাও কেনে কোৱা আছে কফি কফি গাইস কালি ভিডিওটো আমাৰ এন্ড কৰা নহলে নকৰিলো কাৰণ আজি আকৌ ফুৰিব যাম আজি ডে 3 আমি কত কত যাও আজি দেখাই থাকিম এয়া গাড়ী আহিছে আমি ক্যাব বুক কৰি লৈছো আইতা বাই বাই আইতা আজি দৌল গোবিন্দ মন্দিৰলৈ যাম আপোনালোকক দেখাই থাকিম এয়া জাহাজত উঠিব গৈ আছো দৌল গোবিন্দ মন্দিৰটো হেপিনে দৌল গোবিন্দ মন্দিৰত গৈ পা নাই আগত জাহাজত উঠি নাই কোৱা তাই বোলে অলপ অলপ ভয়ও লাগি আছে বোলে অলপ অলপ ভয় লাগিছে একো নাই ভয় কৰিব লগা একো নাই শুনা নাই জোৰে কোৱা অঁ জয় বাইজন বুলি বাহিৰত ওলাই কিমান স্পীডত গৈছে গম নাপায় কিন্তু প্ৰথমবাৰৰ বাবে উঠিছো তো সেইটো কাৰণে অলপ বেছি আৰু অলপ এক্সাইটেড এক্সাইটমেণ্টটো বেছি হৈ আছে আহতে ভাবিছো ৰপুৱে আহিম বুলি চাও কি হয় ন ইমান ওচৰত কিয় গৈছা ইমান ওচৰত মোৰ ভয় লাগে চাব পাৰি না হাতে তুমি থাকা এইটো হ'ল অলপ উঠো নেকি ওপৰত বহুদিনৰ এটা ইচ্ছা আছিল দৌল গোবিন্দ মন্দিৰত অহা আজি সপোনটো পূৰণ হ'ল বহুত ধুনীয়া লাগিছে বহুত ভাল লাগিছে আচলতে ইয়াতে পৰিৱেশটো ইমান ভাল লাগিছে ইয়াতে বোলে দৌল বঢ়িয়া হয় বহুত ধুনীয়া হয় দৌল পিছৰ পৰা মোক মাতি আছে বাইদেউ ক'ত গৈছিলা ইমান দিনে থাকা দে মন্দিৰত আমি সেৱা কৰি ল'লো এতিয়া যাম আমি উভতিম এতিয়া কি বাবু নোযোৱা নেকি মাজত ৰখিব লাগিলে হৈছে আজি ইয়াত কি হ'ব ৰাইজ আজি ইয়াত খানা হ'বলৈ গৈ আছে আমি ইয়াতে হাঁহ খাম আজি টেনিছ কেনেকুৱা পিছে লাইট যিহেতু আমাৰ দাদা আৰু বৌৰ আজি শেষ নিশা কালি তেওঁলোকে পাঠশালা যাব চ' আজি আমি অলপ হাঁহৰ যোগাৰ কৰিছোঁ আমি খৰি দি আছোঁ অলপ পিছত জুই ধৰিম ইয়াতে
আজি খানা বাবু খানা তুমি শেফ নেকি তাক মাত্র পিয়াজে দিয়া হইছে এটা হা স্পেশাল আছে ডাক স্পেশাল ডাক স্পেশাল আরে টিকলি আইছে আ আ টিকলা এই হতে ব্লগ সাইজে মোক পাগল করিছে মানে বলে তুমি লোকগেটা বনাই মানে খোয়া বলে ঘরত বনোয়া আমার এটা বনোয়া বলে আছে উপায় নাই বলে খাও রুবার রুবার নিয়ে গো মামা একদম।